ষ্টুডিঅ'ত মই চন্দনা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এইবাৰ ভণ্ড বাবাৰ কামনাৰ বলি হৈছে এগৰাকী নবোৱাৰী। গৰৈমাৰীত এই লজ্জাজনক ঘটনা সংঘটিত হৈছে আৰু নিজৰ দেহত নিজৰ শৰীৰত ঐশ্বৰিক শক্তি আছে বুলি কৈ মহিলাৰ ওপৰত যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে এইবাৰ ভণ্ড বাবাৰ বিৰুদ্ধে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছোঁ। ভণ্ড বাবাৰ কামনাৰ বলি এগৰাকী নবোৱাৰী। দক্ষিণ কামৰূপৰ গৰৈমাৰীত এই লজ্জাজনক ঘটনা সংঘটিত হৈছে। শৰীৰত ঐশ্বৰিক শক্তি থকা বুলি নবোৱাৰীক নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে ভণ্ড বাবাৰ বিৰুদ্ধে। ভণ্ড বাবা হজৰত আলী ওৰফে চৈতানৰ বিৰুদ্ধে এই ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে। মহিলাগৰাকীক কেইবাবাৰো ধৰ্ষণ কৰাৰ অভিযোগ হজৰত আলী ওৰফে চৈতানৰ বিৰুদ্ধে। ভণ্ড বাবাক সহযোগিতা নকৰাৰ বাবে নবোৱাৰীক ঘৰৰ পৰা উলিয়াই দিলে স্বামীৰ পৰিয়ালে। কেমেৰাৰ আগত সমস্ত কাহিনী বিৱৰি কৈছে শিক্ষিতা মহিলাগৰাকীয়ে। ন্যায় বিচাৰি ছয়গাঁও আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী বোৱাৰীগৰাকী। এনেধৰণৰ ঘটনা ৰাজ্যত পুনৰবাৰ সংঘটিত হৈছে। এনেধৰণৰ ভণ্ড বাবাৰ কবলত পৰিছে এগৰাকী নবোৱাৰী আৰু দীৰ্ঘদিন ধৰি শাৰীৰিক সম্পৰ্ক স্থাপন কৰিবলৈ তেওঁলোকক জোৰ প্ৰদান কৰা বুলি জানিব পৰা গৈছে। বোৱাৰীগৰাকীয়ে এনেধৰণৰ ভাষ্য প্ৰদান কৰিছে। গৰৈমাৰীত এই ঘটনা সংঘটিত হৈছে আৰু শৰীৰত ঐশ্বৰিক শক্তি আছে বুলি নবোৱাৰীৰ লগত তেওঁলোকে নিৰ্যাতন চলাইছে বুলি অভিযোগ উত্থাপন হৈছে। ভণ্ড বাবা হজৰত আলী ওৰফে চৈতানৰ বিৰুদ্ধে ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। মহিলাগৰাকীক কেইবাবাৰো ধৰ্ষণ কৰা বুলি অভিযোগ উত্থাপন হৈছে হজৰত আলী ওৰফে চৈতানৰ বিৰুদ্ধে। ভণ্ড বাবাক সহযোগিতা নকৰাৰ বাবে নবোৱাৰীগৰাকীক ঘৰৰ পৰা উলিয়াই দিয়াৰ অভিযোগ স্বামীৰ পৰিয়ালৰ বিৰুদ্ধে। কেমেৰাৰ আগত সমস্ত কাহিনী বিৱৰি কৈছে মহিলাগৰাকীয়ে। গৰৈমাৰী দক্ষিণ কামৰূপ ৰাজ্যখনতে এনেধৰণৰ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। গৰৈমাৰীত এনেধৰণৰ লজ্জাজনক ঘটনা সংঘটিত হৈছে। ভণ্ড বাবাৰ কামনাৰ বলি হৈছে এগৰাকী নবোৱাৰী। হৈছে আমাৰ শাশুড়ি মিলে, আমাৰ শাশুড়ি, আমাৰ বাসুৰ, আমাৰ স্বামী মিলে, দুই তিনিজনী মিলে সেই এটা বন্ধু পিচাব আছে। পিচাবৰ লগত নি কিমান অবৈধ সম্পৰ্ক কৰে, কিবা অবৈধ কাম কৰে আমাৰ লগত প্ৰত্যেক ৰাতিয়ে কৰে কি। সেইকাৰণে মই অবৈধ হৈ কিনে আমাৰ সেই কথাটোত মান্তি হোৱা নাই। সেইকাৰণে আমাক মাৰি ধৰি ইমান মাৰপিট কৰিছিল। মাৰপিট কৰাৰ পিছত খেদি দিছিল, ঘৰৰ পৰা খেদি দিছিল। তাৰপিছত আমি তিনিমাহ থকাৰ পিছত তিনিমাহ হোৱা নাই, তিনিমাহ অলপ কেইদিন বাকী আছিল। থকাৰ পিছত আহিছোঁ ইয়াতে, আহি কিনে সমাজত কিবা মানুহক কৈছোঁ। কোৱাৰ পিছত সমাজৰ মানুহে একগোট হৈ সেই কথাটো আলোচনা কৰাত তেওঁলোকে অমান্তি হৈ আমাৰ সেই গাৰ্জেনক মাৰিবলৈ খেদিছিল। মাৰাৰ পিছত তেওঁলোকে সেই ৰাতিপুৱা উঠি কিনে আমি জসমিলে থানাত গৈছিলোঁ কেছৰ কাৰণে, সেইটো ই কৰাৰ কাৰণে। জসমিলে থানাত গৈও আই চি লগত আমি ই কৰিছিলোঁ কেছটো নেই। সি ইমান টানা কাচা কৰিছিলোঁ, তথাপিও আই চি এ পইচা খাই কিনে কেছটো ৰিয়াকশ্যন কৰা নাই। সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰীক এজন মই আবেদন কৰিছোঁ, মোৰ এই ন্যায় বিচাৰটো কৰিব লাগিব আপোনাৰ লগত। মই ইমান দূৰৰ পৰা আহিছোঁ, এই ধুবুৰী মোৰ ঘৰ, মই পঢ়া শুনা কৰিছোঁ, মোৰ গৰীব, মোৰ দেউতা একেবাৰে গৰীব। সেইকাৰণে মোৰ বিচাৰ কোনো দিব পৰা নাই। সেইকাৰণে মানে মুখ্যমন্ত্ৰী আপোনাৰ লগত মই নিশ্চয় বিচাৰটো, ন্যায় বিচাৰটো আমি চাইছোঁ, যাতে আপুনি মোক শান্তি দিয়ে। সেই বিচাৰটোক কি কৰিব আপুনি কৰক। তাৰ নামটো আছিল হজৰত আলী। মই আপোনাক অনুৰোধ কৰি কৈছোঁ যাতে মোৰ ন্যায় বিচাৰটো দিয়ে আপোনালোকে। মোৰ বাছুৰটোৰ নাম আছিল আব্দুল মান্নান। তাইৰ লগত থাকি কিনে মোক ইমান শাস্তি অৱস্থা কৰিছিল, তাইলৈ তেওঁলোকে মোক ৰেপ কৰিছিল।
আব্দুল মান্নানি এদিন এদিন আছিল এই কথা কোনে মোর হাসুরে কইছে মোর হাসুরে একলাগি যুক্তি করে মোক কইছিল যে এই কারণ এই কামটা করবই লাগিব না হলে তুই হাজবেন্ডর লগত না থাকিব থাকিব নরিব মই অমান্তি হতি অমান্তি হতে হলে কি আমার মারি দিন ইমান মারি দিন গর পর খেতে দিয়ে তেনে হলে মই কত জামি এটা এটা মোর অবস্থা বিয়া হয়ে গেছে আপনার আপনাক আপনাক মই ই করিছো